কাৰণ মই ভাবিছোঁ এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছোঁ। লীনা দলে গ্ৰেপ্তাৰৰ দাবীত আৰু জোনমণি নাভাৰ পৰিয়ালক ন্যায়ৰ দাবীত জাতীয় সংগঠনে এই মুহূৰ্তত প্ৰতিবাদ কৰিছে আৰু ৰাজপথত এই মুহূৰ্তত এক প্ৰকাৰৰ তীব্ৰ ৰূপ ধাৰণ কৰিছে প্ৰতিবাদকাৰী। এই মুহূৰ্তত ফুল প্লেট ব্ৰেকিঙৰ জৰিয়তে মই লৈ আহিছোঁ ডাঙৰ খবৰ, জোনমণি ৰাভাৰ মৃত্যুৰ যি তদন্ত সেই তদন্তৰ দাবীত এই মুহূৰ্তত দেখিছে ৰাজপথত এয়া প্ৰতিবাদ আৰু ফুল প্লেট ব্ৰেকিঙৰ জৰিয়তে মই খবৰ লৈ আহিছোঁ জোনমণি ৰাভাৰ ন্যায় বিচাৰি ৰাজপথত হাজাৰ হাজাৰ লোক ওলাই আহিছে। লীনা দলে গ্ৰেপ্তাৰ দাবী ৰাজপথত হাজাৰ হাজাৰ লোকৰ উত্তাল প্ৰতিবাদ। গোঁসাইগাঁৱত হাজাৰ হাজাৰ লোকে অৱৰোধ কৰিছে ৰাজপথ। কচুৱাত ৰাভা সংগঠনে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ, সমান্তৰালভাৱে অসমৰ বিভিন্ন জিলাত বিভিন্ন প্ৰান্তত লীনা দলে গ্ৰেপ্তাৰৰ দাবীত জোনমণি ৰাভাৰ পৰিয়ালৰ ন্যায়ৰ দাবীত এই মুহূৰ্তত এক প্ৰকাৰৰ প্ৰতিবাদ চলিছে। প্ৰতিবাদকাৰীয়ে আৰক্ষীৰ বেহু ফালি প্ৰতিবাদ কৰিছে। জোনমণি ৰাভাৰ পৰিয়ালৰ ন্যায় বিচাৰি এই মুহূৰ্তত ৰাজপথত প্ৰতিবাদ। এই মুহূৰ্তত মই ফুল স্ক্ৰীণৰ জৰিয়তে মই দৃশ্য দেখুৱাব খুজিছোঁ এয়া জোনমণি ৰাভাৰ প্ৰতিবাদৰ, আচলতে জোনমণি ৰাভাৰ যি আচলতে ন্যায় পৰিয়ালটোক ন্যায় প্ৰদান দাবীত এয়া ৰাজপথত প্ৰতিবাদ, এয়া গোঁসাইগাঁৱৰ দৃশ্য। সমান্তৰালভাৱে অসমৰ বিভিন্ন জিলাৰ দৃশ্য এই মুহূৰ্তত আমাৰ হাতত আহিব, কিন্তু এই মুহূৰ্তত এয়া আমি গোঁসাইগাঁৱৰ দৃশ্য দেখুৱাইছোঁ। গোঁসাইগাঁৱত এই মুহূৰ্তত প্ৰতিবাদ চলিছে আৰু ইয়াৰ লগতে নগাঁৱৰ কচুৱা কামপুৰকে আদি কৰি কেইবাটাও অঞ্চলত এই মুহূৰ্তত প্ৰতিবাদ চলিছে, কিন্তু এই মুহূৰ্তত ফুল স্ক্ৰীণৰ জৰিয়তে মই দেখুৱাইছোঁ এয়া গোঁসাইগাঁৱত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰা হৈছে। জাতীয় সংগঠনে প্ৰতিবাদ কৰিছে, ৰাভা ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছে, এয়া জোনমণি ৰাভাৰ পৰিয়ালটোক ন্যায় প্ৰদানৰ দাবীত এয়া প্ৰতিবাদ চলিছে। ঠিক একেদৰে সমান্তৰালভাৱে আৰক্ষীৰ সৈতে খণ্ডযুদ্ধটো লিপ্ত হৈছে। এই মুহূৰ্তত প্ৰতিবাদকাৰীৰ এই দৃশ্য দেখুৱাইছোঁ, ৰাজপথত ওলাই আহিছে জাতীয় সংগঠনে, এয়া দেখিছে হাজাৰ হাজাৰ লোক এই মুহূৰ্তত ওলাই আহিছে আৰু হাজাৰ হাজাৰ লোকে জোনমণি ৰাভাৰ পৰিয়ালটোক ন্যায় প্ৰদান কৰাৰ কাৰণে এইদৰে ৰাজপথত প্ৰতিবাদ কৰিছে। ঠিক একেদৰে নগাঁৱৰ প্ৰাক্তন তদানীন্তন আৰক্ষী অধীক্ষক লীনা দলে গ্ৰেপ্তাৰৰ দাবীত এইদৰে প্ৰতিবাদ কৰিছে, কিন্তু লীনা দলে কেতিয়া গ্ৰেপ্তাৰ হ'ব এয়া চৰকাৰৰ বিশ্বাস্য বিষয়। কিন্তু যিগৰাকী আৰক্ষী সৎ আৰক্ষী বিষয়াৰ এই মুহূৰ্তত মৃত্যু হৈছে, সেইগৰাকী আৰক্ষী বিষয়াৰ মৃত্যু আজি দহটা দিন অতিক্ৰম কৰিছে, কিন্তু কোনো ধৰণৰ তদন্তৰ প্ৰক্ৰিয়া আগ নাবাঢ়িল, বা যি মৃত্যুৰ মূল কাৰণ সেই মৃত্যুৰ মূল কাৰণৰ যি ৰহস্য আজিয়ে উদঘাটন নহ'ল। গতিকে সেই যি তথ্য এই মুহূৰ্তত লৈ আহিছোঁ আৰু ফুল স্ক্ৰীণৰ জৰিয়তে মই এই মুহূৰ্তত দেখুৱাইছোঁ যে কিদৰে প্ৰতিবাদ কৰিছে। মই যদি কিছু সম্ভৱ হয় অন স্ক্ৰীণত এই মুহূৰ্তত দেখুৱাম আৰু এম্বিয়েঞ্চৰ জৰিয়তে মই এই সমগ্ৰ প্ৰতিবাদৰ দৃশ্য মই দেখুৱাম। পোনে পোনে এই দৃশ্য মই ফুল স্ক্ৰীণৰ জৰিয়তে দেখুৱাইছোঁ যে কিদৰে এই মুহূৰ্তত ছাত্ৰ সংগঠনে প্ৰতিবাদ কৰিছে। মই দৃশ্য মই ফুল স্ক্ৰীণৰ জৰিয়তে দেখাম, অৰ্থাৎ মই এম্বিয়েঞ্চৰ জৰিয়তেও এই দৃশ্য মই এই মুহূৰ্তত দেখাম। এয়া গোঁসাইগাঁৱৰ দৃশ্য, গোঁসাইগাঁৱত এয়া প্ৰতিবাদ কৰিছে। ইয়াৰ লগতে সমান্তৰালভাৱে নগাঁৱতো এই মুহূৰ্তত প্ৰতিবাদ হৈছে, ইয়াৰ লগতে নগাঁৱৰ লগতে কামপুৰত এই মুহূৰ্তত কচুৱাত প্ৰতিবাদ হৈছে। ঠিক একেদৰে দক্ষিণ কামৰূপত এইদৰে প্ৰতিবাদ চলিছে। সমগ্ৰ দৃশ্য অসমৰ বিভিন্ন প্ৰান্তত যিহেতু এই মুহূৰ্তত প্ৰতিবাদ চলিছে তাৰ দৃশ্য মই ফুল স্ক্ৰীণৰ জৰিয়তে এই মুহূৰ্তত দেখুৱাই গৈছোঁ টাইম এইটৰ ষ্টুডিঅ'ৰ পৰা। এয়া জোনমণি ৰাভাৰ পৰিয়ালক ন্যায় প্ৰদানৰ দাবীত ৰাজপথত এইদৰে প্ৰতিবাদ আৰু ইয়াৰ লগতে সমান্তৰালভাৱে লীনা দলে গ্ৰেপ্তাৰৰ দাবীত এইদৰে প্ৰতিবাদ কৰিছে প্ৰতিবাদকাৰীয়ে। মই ফুল স্ক্ৰীণৰ জৰিয়তে এই মুহূৰ্তত প্ৰতিবাদৰ দৃশ্য মই দেখুৱাই গৈছোঁ। অসমত আন্দোলনৰ পৰিৱেশ নাই, অসমত কোনো আন্দোলন নকৰে। জাতীয় সংগঠনৰ নেতাসকলক বন্ড ছিগনেচাৰ কৰোৱা হয়, বন্ড ছাইন কৰোৱা হৈছে। ইয়াৰ মাজতে এগৰাকী সৎ আৰক্ষী বিষয়াৰ যি মৃত্যু, সেই মৃত্যুৰ ন্যায়ৰ দাবীত এইদৰে ৰাজপথত হাজাৰ হাজাৰ লোক ওলাই আহিছে আৰু হাজাৰ হাজাৰ লোকে এই মুহূৰ্তত প্ৰতিবাদ কৰিছে। কেৱল নিজৰ যিগৰাকী সন্তান, অসম আইৰ একগৰাকী সুসন্তান, যিগৰাকী সুসন্তানে যি মৃত্যুৰ আগমুহূৰ্তলৈকে নিজৰ দায়িত্ব সম্পাদন কৰিছিল আৰু ইয়াৰ পাছত যি মৃত্যু, এই মৃত্যু কোনটো কোনেও মানি ল'ব পৰা নাই আৰু এয়া সহজভাৱে মানি ল'ব পৰা মৃত্যু নহয়। চৰকাৰে ইতিমধ্যে তদন্ত কৰিছে, কিন্তু চি আই ডিৰ যি তদন্ত, এই তদন্ত ফলাফলৰ যি সবিশেষ তথ্য, এই মুহূৰ্তলৈকে কোনো ধৰণৰ ৰাজহুৱা কৰা হোৱা নাই আৰু ইয়াৰ মাজতে এয়া জাতীয় সংগঠনৰ প্ৰতিবাদ, পৰিয়ালটোক ন্যায় প্ৰদানৰ দাবীত প্ৰতিবাদ কৰিছে, আৰক্ষীৰ সৈতে হতাহতিটো লিপ্ত হৈছে। আমি ফুল স্ক্ৰীণৰ জৰিয়তে মই দেখুৱাইছোঁ, ইয়াৰ সমান্তৰালকৈ মই এম্বিয়েঞ্চত এই যি প্ৰতিবাদৰ দৃশ্য, সেই প্ৰতিবাদৰ দৃশ্য মই এম্বিয়েঞ্চৰ জৰিয়তে মই দেখুৱাম। জাতীয় সংগঠনৰ নেতা বা প্ৰতিনিধি যদি বক্তব্য আছে, সেই বক্তব্য এই মুহূৰ্তত আমি প্লে কৰিবলৈ চেষ্টা কৰিম। তেওঁলোকৰ মতামত আমি টাইম মিটাৰ অন স্ক্ৰীণৰ জৰিয়তে আমি দেখুৱাম। আৰু এই মুহূৰ্তত দেখিছে এয়া গোঁসাইগাঁৱত প্ৰতিবাদ কৰিছে আৰু এই যি প্ৰতিবাদ, সেই প্ৰতিবাদ দেখাইছে যে ৰুণা নেওগক গ্ৰেপ্তাৰ কৰক। লখিমপুৰৰ প্ৰাক্তন খকুৱা অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগ, যিগৰাকী আৰক্ষী বিষয়াৰ আচলতে যি ছবি, সেই ছবি দেখিলেই আপুনি কল্পনা কৰিব পাৰিব যে কিমান ঘোচখোৰ আৰু কিমান টকাৰ ঠক।
সেইগৰাকী আৰক্ষী বিষয়াক গ্ৰেপ্তাৰৰ দাবী জনাইছে। সমান্তৰালভাৱে নগাঁও তদানীন্তন প্ৰাক্তন আৰক্ষী অধীক্ষক লীনা দলেকো গ্ৰেপ্তাৰৰ দাবীত এয়া গোঁসাইগাঁৱত ৰাভা উন্নয়ন পৰিষদৰ এয়া প্ৰতিবাদ। নিজৰ আচলতে সন্তানৰ যি ন্যায়, সেই ন্যায়ৰ দাবীত এইদৰে প্ৰতিবাদ চলিছে। আৰু এই যি প্ৰতিবাদ, এই প্ৰতিবাদত এতিয়া এক প্ৰকাৰৰ গোঁসাইগাঁৱৰ যি ৰাজপথ, এই ৰাজপথ ইতিমধ্যে বন্ধ হৈ পৰিছে। যান বাহনৰ চলাচল এয়া দেখিছে, যান বাহনৰ চলাচল বন্ধ হৈ পৰিছে। সেই দৃশ্য মই অন স্ক্ৰীনৰ জৰিয়তে মই সিহঁতক দেখুৱাইছোঁ। আৰু জাতীয় সংগঠনৰ প্ৰতিনিধি যদি ভাষ্য আছে, মই টাইম এইটৰ পি চি আৰ টীমক মই অনুৰোধ জনাম যে জাতীয় সংগঠনৰ প্ৰতিনিধি ভাষ্য দেখুৱাবলৈ। জোনমনি আই এছ জোনমনিৰ বাবে মানে যেনেকৈ মানে হত্যা কৰি পথ দুৰ্ঘটনা কৰোৱাইছিল, কিন্তু সেইটো কথা আমি অসন্তুষ্ট। কাৰণ আজিলৈকে চি বি আই তদন্ত বুলি আমি শুনিছোঁ, কিন্তু আজিলৈকে চি বি আই তদন্ত মানে আজিলৈকে হাতত লোৱা নাই। সেইটো কাৰণে আমি আজি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিব আমি বাধ্য হৈছোঁ। আৰু যিয়ে নহওক, যিমান দিনলৈকে আমি মানে এছ আই জোনমনি ৰাভাক ন্যায় নাপায়, সিমান দিনলৈকে আমি এনেকুৱা ৰাষ্ট্ৰীয় ঘাইপথ অলৈকে আমি আন্দোলন কৰিয়ে থাকিম। আজি আমি 30 মিনিট লৈছোঁ, আধা ঘণ্টা আমি আধা ঘণ্টা সময় কিনে আমি ৰাষ্ট্ৰীয় ঘাইপথ আমি অৱৰোধ কৰিম। মোটামুটি আপোনালোকে চাওক, মই ক'ব নোৱাৰো, আৰু মানুহকেইটা আহি আছে, ওলাই আছে, যিমান পাৰে ইমান ওলাই থাকিব। এতিয়া আপোনালোকে চাওক, ইমান হাজাৰ হাজাৰ মানুহ আৰু চাগে নিশ্চয় আহিব আমাৰ মাজত। আজি আমাৰ আজি যোনটো কাৰ্যসূচী, আমি আৰচু, আৰ এ, বি আৰ কে আৰ, ৰাভা গণমঞ্চ, আৰ ডি চি, মানে সকলোৱে সংগঠন, সাত সংগঠন মিলি কিনে আজি এইটো মানে প্ৰগ্ৰামটো লোৱা হৈছে। আজি ইয়াৰ পিছত গুৰুত্ব নিদিয়ে কি কৰিব? ইয়াৰ পিছত যদি চৰকাৰে যদি গুৰুত্ব নিদিয়ে, আমি যেনেকুৱা পৰ্যায়ত যাব লাগে, এই ন্যায় নোপোৱালৈকে আমি এনেকুৱা কাৰ্যসূচী আৰম্ভ কৰিয়ে থাকিম। জাতীয় সংগঠনৰ এই যি প্ৰতিনিধি, তেওঁৰ মুখত ন্যায়, তেওঁৰ মুখত ন্যায়ৰ প্ৰসংগ, কিন্তু এই যি ন্যায়, এই ন্যায় কেতিয়ালৈ লাভ কৰিব? এই ন্যায় মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে যে চি বি আইক হস্তান্তৰ কৰা হৈছে। চি বি আইয়ে যেতিয়া দায়িত্ব ল'ব, তেতিয়া এই সমগ্ৰ বিষয়টো যোন গ্ৰেপ্তাৰ হ'ব লাগে সি গ্ৰেপ্তাৰ হ'ব, যোন তদন্তৰ আওতাত আহিব লাগে সি তদন্তৰ আওতাত আহিব। কিন্তু এইদৰে ৰাজপথত হাজাৰ হাজাৰ ছাত্ৰ সংগঠনৰ নেতা, সাধাৰণ লোক এইদৰে গোঁসাইগাঁৱত প্ৰতিবাদ কৰিছে। এয়া স্ক্ৰীণত আপোনালোকে দেখিছে যে গোঁসাইগাঁৱত কিদৰে প্ৰতিবাদ কৰিছে। ঠিক একেদৰে দক্ষিণ কামৰূপৰ লগতে অসমৰ কেইবাটাও জিলাত এই মুহূৰ্তত প্ৰতিবাদ চলিছে। এটাই প্ৰশ্ন যে ন্যায় প্ৰদান কৰিব লাগে, পৰিয়ালটোলৈ কেৱল ন্যায় প্ৰদান কৰিব লাগে। আৰু এই মুহূৰ্তত মই পুনৰ ফুলপেটৰ মাধ্যমেৰে এই বাতৰিটো লৈ আহিছোঁ। জোনমনি ৰাভাৰ ন্যায় বিচাৰি হাজাৰ হাজাৰ লোক ওলাই আহিছে ৰাজপথলৈ। লীনা দলে গ্ৰেপ্তাৰৰ দাবীত ৰাজপথত হাজাৰ হাজাৰ লোকৰ উত্তাল প্ৰতিবাদ। ঠিক একেদৰে লখিমপুৰৰ প্ৰাক্তন আৰক্ষী অধীক্ষক লুনা নেওগ, যিগৰাকী লুনা নেওগ এগৰাকী খকুৱা আৰক্ষী বিষয়া হিচাপে এই মুহূৰ্তত নিজকে চিহ্নিত কৰিছে, সেইগৰাকী আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰৰ দাবী কৰিছে। গোঁসাইগাঁও ৰাজপথত এয়া প্ৰতিবাদৰ দৃশ্য। ঠিক একেদৰে কচুৱাত ৰাভা সংগঠনৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে। কচুগাঁৱত ক্ষমা কৰিব, আৰক্ষীৰ বেহু ফালি হাজাৰ হাজাৰ লোকে অৱৰোধ কৰিছে ৰাজপথ। জোনমনি ৰাভাৰ ন্যায় বিচাৰি এই মুহূৰ্তত হাজাৰ হাজাৰ লোক ৰাজপথত ওলাই আহিছে। আৰু ন্যায়, কেৱল ন্যায়ৰ অপেক্ষাত সমগ্ৰ অসমৰ জনতা। এক দুৰ্ঘটনা, সেই দুৰ্ঘটনা লৈ সমগ্ৰ যি ৰহস্য, সেই ৰহস্য, বিভিন্ন ধৰণৰ প্ৰশ্ন আহিছে, বিভিন্ন ধৰণৰ প্ৰশ্ন দেখা গৈছে। চি আই ডিয়ে তদন্ত কৰিছে, কিন্তু তদন্তৰ যি ফলাফল, সেই ফলাফল আজিও নোলাল। আৰু এই মুহূৰ্তত মই পুনৰ সেই ফুলপেটৰ মাধ্যমে এই বাতৰিটোৰ পৰা বিদায় লৈছোঁ। পুনৰ টাইম এইটৰ জৰিয়তে মই পুনৰ আন এটা বাতৰি লৈ আহিম।